ছাত্র রাজনীতির পৰা সক্রিয় রাজনীতিলৈ জাতীয়তাবাদৰ পৰা ৰাষ্ট্ৰীয়তাবাদলৈ সরকারি পক্ষৰ পৰা অৰণ্যলৈ লিখন বৰুৱাই লিখি যোৱা অকথিত কাহিনী লিখনৰ এখন চিঠি আৰু অলেখ শংকা উদ্বেগ আৰু শোক মোক কেলে বুকুতে কামুৰি থৈ গলা তুমি আহা বোপাই মই কি কৰিম কচোন তই মই কি কৰিম তই নিজে চিন্তা কৰ মাতৃ তথা পৰিয়াললৈ চাৰি পৃষ্ঠাৰ এখন চিঠি লিখি হঠাৎ নিৰুদ্দেশ হ'ল বিজেপি দলৰ সদস্য তথা প্ৰাক্তন আছু নেতা লিখন বৰুৱা লিখনৰ চিঠিৰ ভাষাই যেন দিছে অৰণ্য গমনৰেই ইংগিত চিঠিত লিখনে মাক তথা ভাতৃলৈ লিখি থৈ গ'ল মোক বিচৰাৰ বৃথা চেষ্টা নকৰিবি হিতে বিপৰীত হ'ব মই মোৰ জীৱন সংগ্ৰাম বেলেগ ধৰণে স্থিৰ কৰি লৈছোঁ এনেদৰে চিঠি লিখি বিগত এঘাৰ দিনে নিৰুদ্দেশ সদৌ ডিব্ৰুগড় জিলা ছাত্ৰ সন্থাৰ প্ৰাক্তন সভাপতি তথা 2021 চনৰ বিধানসভা নিৰ্বাচনত লাহোৱাল সমষ্টিৰ অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী বৰ্তমানৰ বিজেপি নেতা লিখন বৰুৱা এই ৰহস্যজনক অন্তৰ্থানৰ আঁৰত লিখন বৰুৱাই বিদ্ৰোহী সংগঠন আলফা স্বাধীনত যোগদান কৰাৰ সন্দেহ পৰিয়ালৰ লগতে স্থানীয় ৰাইজৰো এনেকুৱা ধৰণকৈ দি গৈছে মই ঘূৰি অহা আৰু কোনো থল নাই গতিকে ভাইটি সৰু ভাইটিক বিয়া বাৰু পাতি সৰুকৈ ঘৰ এখন বনাই থাকিবলৈ এনেকুৱা ধৰণকো তেওঁ লিখি থৈ গৈছে বুকুৰ কুটুম পুত্ৰৰ এনে কঠোৰ সিদ্ধান্তত মূৰত সৰগ ভাগি পৰা মাতৃৰ লিখনলৈ কাতৰ আহ্বান মোক খোৱা লোৱা চব তই যোগান কৰ মোক কোনে কৰি দিব উপায় তই গুচি আহ মই তুলি পাচনা কৰিছোঁ উপায় মই গুচি আহ এই পৰ্যন্ত লাহোৱালৰ বলিষ্ঠ কণ্ঠ লিখন বৰুৱাৰ কোনো সন্ধান লাভ কৰা নাই আৰক্ষীয়ে কিন্তু প্ৰাথমিক তদন্তৰ পিছত আৰক্ষীৰ শীৰ্ষ সূত্ৰৰ দাবী আলফা স্বাধীনতেই যোগদান কৰিছে লিখনে এই খবৰ বিয়পি পৰাৰ লগে লগে লাহোৱালৰ বিধায়ক বিনোদ হাজৰিকায়ো আশ্চৰ্য প্ৰকাশ কৰি লিখনক উভতি আহিবলৈ জনালে আহ্বান মই আশা কৰোঁ সুস্বাস্থ্য কৰিয়ে ঘৰলৈ ঘূৰি আহক আৰু যদি নিষিদ্ধ সংগঠন কিবা কাৰণত তেখেতে গৈছে পৰৱৰ্তী সময়ত তেখেতে আৰক্ষীৰ শীৰ্ষ সূত্ৰই দাবী কৰা মতে আলফা স্বাধীনৰ প্ৰচাৰ বিভাগৰ তত্বাৱধায়ক আইচেং অসমৰ সৈতে যোগাযোগত আছিল লিখন বৰুৱা বিগত এসপ্তাহ ধৰি আইচেং অসমে প্ৰতি মুহূৰ্ততে কমাণ্ড দি আছিল লিখনক আৰক্ষীৰ শীৰ্ষ সূত্ৰ মতে বকতাৰ নেমগুৰিৰ অ' এন জি চি বিষয়াৰ অপহৰণ কাণ্ডৰে জড়িত আছিল লিখন পলাতক তাহিৰুল হুছেইন আৰক্ষীয়ে এনকাউণ্টাৰ কৰা প্ৰাক্তন আলফা ৰাহুল হাজৰিকা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰা অ' এন জি চিৰ ৰিগৰ কৰ্মচাৰী ইৰ্ছাদ লতিফৰ সৈতে একেটা দলতে আছিল লিখন বৰুৱা সেই ঘটনাৰ আৰক্ষীয়ে ক্ষিপ্ৰতাৰে তদন্ত আগবঢ়াই নিয়াৰ বাবেই আত্মগোপন কৰিছে লিখন বৰুৱাই এই খবৰ পোহৰলৈ অহাৰ পিছতে এতিয়া সৃষ্টি হৈছে তীব্ৰ প্ৰতিক্ৰিয়াৰ যদি সঁচাকৈ লিখন বৰুৱাই আলফা স্বাধীনত যোগদান কৰিছে তেন্তে সেই কথা স্পষ্ট কৰিবলৈ পৰেশ বৰুৱালৈ আহ্বান জনাইছে স্থানীয় ৰাইজে আলফাত যোগদান কৰিবলৈ গৈছে নেকি যদি সংযুক্ত মুক্তি বাহিনীত সঁচাকৈ তেখেতে যোগদান কৰিবলৈ গৈছে তেখেতে আমি সংযুক্ত মুক্তি বাহিনীৰ সেনাধ্যক্ষ পৰেশ বৰুৱাৰ প্ৰতি আমি বিনম্ৰ আহ্বান জনাব বিচাৰিছোঁ যে তেখেত যে লিখন বৰুৱা সঁচাকৈয়ে সংযুক্ত মুক্তি বাহিনীত যোগদান কৰিছে কথাটো স্পষ্ট ৰূপত ৰাইজৰ আগত প্ৰকাশ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ কিয়নো আমি শংকিত হৈছোঁ কিন্তু কোন সঁচা কোন মিছা এই মুহূৰ্তত যেন ধূসৰ সমগ্ৰ ছবিখন হয়তো আৰক্ষীৰ প্ৰকৃত তদন্ত অথবা আলফা স্বাধীনৰ বক্তব্যহে ভেদ কৰিব এই ৰহস্য ডিব্ৰুগড়ৰ পৰা জেছিম আহমেদৰ সহযোগত ব্যুৰ' ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ